ছাত্ৰ-ছাত্ৰীসকল আশা কৰোঁ তোমালোক সকলো ভালে আছা। আজি মই তোমালোকৰ লগত তোমালোকৰ পাঠ্যপুথিৰ দ্য টয় মেন কবিতাটোত থকা 13 নম্বৰ পৃষ্ঠাৰ এক্টিভিটিটো আলোচনা কৰিম। গতিকে তোমালোকে 13 নম্বৰ পৃষ্ঠাটো উলিয়াই লোৱাচোন। ইয়াতে কি কৈছে, ছবিখনত কিছুমান বস্তুৰ চিত্ৰ বস্তু অঁকা আছে। সেই বস্তুখিনি তোমালোকে আইডেন্টিফাই কৰিব লাগে, বাছি উলিয়াব লাগে। আৰু ইয়াতে তলতে কি আছে, শব্দ কিছুমান দিয়া আছে। সেই শব্দৰ বস্তুবিলাক তোমালোকে বাছি উলিয়াব লাগে। এতিয়া ব'লাচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তোমালোকে মনোযোগেৰে তোমালোকৰ কিতাপৰ 13 নম্বৰ পৃষ্ঠাটো উলিয়াই চাই যোৱা। এতিয়া আছে প্ৰথম CAT কেট, কেট মেকুৰী। এতিয়া মেকুৰী ক'ত আছে? এইটো মেকুৰী না। আচ্ছা, আমি মেকুৰী বিচাৰি পালোঁ। তাৰপিছত আছে ফিছ, FISH, ফিছ মাছ। এতিয়া মাছটো ক'ত আছে? এইটো মাছ না। তাৰপিছত কাইট, KITE, কাইট। কাইট মানে চিলা। এতিয়া চিলাখন ক'ত? এইখন চিলা, এইখন চিলা। তাৰপিছত কি আছে শব্দ? CROW, ক্ৰ, কাউৰী, ক্ৰ। এতিয়া ক্ৰ তোমালোকে বিচৰাচোন, ক্ৰ ক'ত আছে? ক্ৰ এইটো কাউৰী। তাৰপিছত কি শব্দ আছে? নেষ্ট, NEST, নেষ্ট। নেষ্ট মানে হ'ল বাহ, বাহ চৰাই বাহ। এতিয়া চৰাই বাহাটো ক'ত আছে? এইটো চৰাই বাহ। আচ্ছা, এতিয়া আমি তোমালোকক পিছৰ এই শব্দখিনি অৰ্থটো কৈ যাম। মই তোমালোকে ছবিত সেই বস্তুবিলাক বাছি উলিয়াবলৈ যত্ন কৰিবা। NEST, নেষ্ট। নেষ্ট মানে চৰাই বাহ। এতিয়া চৰাই বাহ ক'ত আছে? ছবিখনত বিচাৰি ল'বা তোমালোকে। গাৰ্ল, GIRL, গাৰ্ল। গাৰ্ল মানে ছোৱালী। বেলুন, BALLON, বেলুন। বেলুন মানে বেলুন। তোমালোকে যে বেলুন ভাল পোৱা নহয় জানো? পূজা মেলা আদিৰ পৰা যে বেলুন আনা, সেই বেলুন। BALLON, বেলুন। ট্ৰী, TREE, ট্ৰী। ট্ৰী মানে হ'ল গছ। লিফ, LEAF, লিফ। লিফ মানে হ'ল পাত, গছৰ পাত না। LEAF, লিফ। লিফ মানে হ'ল পাত। জেক ফ্ৰুইট, JACKFRUIT, জেক ফ্ৰুইট। জেক ফ্ৰুইট মানে হ'ল কঁঠাল, কঁঠাল। তাৰপিছত হাট, HUT, হাট। হাট মানে হ'ল জুপুৰি ঘৰ, সৰু ঘৰ। জুপুৰি ঘৰ। ডগ, DOG, ডগ। ডগ মানে কুকুৰ। বিন, BIN, বিন। বিন, বিন বুলি কোৱাৰ লগে লগে এইটো পাত্ৰ বুজাইছে দেই। টেবুল, TABLE, টেবুল। টেবুল, টেবুল। পেৰট, PARROT, পেৰট, ভাটৌ। ৱাল, WALL, ৱাল। বেৰ। ফ্লাৱাৰ, FLOWER, ফ্লাৱাৰ। স্কাই, SKY, স্কাই, আকাশ। SKY, স্কাই, আকাশ। ব্ৰাঞ্চ, BRANCH, ব্ৰাঞ্চ। ব্ৰাঞ্চ মানে হ'ল ডাল, গছৰ ডাল। এইটো কয় ব্ৰাঞ্চ, BRANCH, ব্ৰাঞ্চ। তাৰপিছত আহিলে ফ্ৰক, FROCK, ফ্ৰক। ফ্ৰক মানে হ'ল ফ্ৰক, ফ্ৰক চোলা। ছোৱালী মানুহৰ ফ্ৰক। ৱাটাৰ, WATER, ৱাটাৰ। ৱাটাৰ মানে হ'ল পানী। ব্ৰিক, BRICK, ব্ৰিক। ব্ৰিক মানে হ'ল ইটা। BRICK, ব্ৰিক। ব্ৰিক মানে ইটা। তাৰপিছত হেণ্ড, HAND, হেণ্ড। হেণ্ড মানে হ'ল হাত। গ্ৰাছ, GRASS, গ্ৰাছ। গ্ৰাছ মানে হ'ল ঘাঁহ। পিংক, PINK, পিংক। গোলপীয়া।
এতিয়া গুলপীয়া ৰংটো ক'ত আছে চাবা গ্ৰীণ GREEN গ্ৰীণ সেউজীয়া GREEN গ্ৰীণ সেউজীয়া ৰেড RED ৰেড ৰঙা ৰঙাটো ক'ত আছে চাবা হোৱাইট WHITE হোৱাইট মানে হ'ল বগা এতিয়া মই তোমালোকক এই শব্দখিনি অৰ্থটোৰ সৈতে উচ্চাৰণখিনি কৈ দিলোঁ তোমালোকে এই ছবিখনত সেই বস্তুখিনি ক'ত আছে বাছি উলিয়াবলৈ চেষ্টা কৰিবা যদি নোৱাৰা তেতিয়াহ'লে আকৌ তোমালোকে মোক কমেণ্ট কৰিবা মই তোমালোকক বাছি উলিয়াই দিবলৈ চেষ্টা কৰিম ধন্যবাদ